নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আপোনালোক সকলোকে ৰূপহী অসমৰ ৰংমন ইউটিউব চেনেললৈ, মানে মোৰ চেনেললৈ। তো বন্ধুসকল, আপোনালোকেতো গম পায় মই মোৰ চেনেলত ভাওনা ভিডিঅ'কে আদি কৰি আমাৰ সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত বিভিন্ন ভিডিঅ' আপলোড কৰি থাকোঁ। কোনো ধৰা বন্ধা নাই আচলতে, আমুকটো ভিডিঅ' দিম বুলি। কেতিয়াবা কেতিয়াবা মোৰ নিজৰ দ্বাৰা ৰচিত কবিতা, অন্য কিবা ৰেপ চং, কিবা বিভিন্ন ধৰণৰ ব্লগ হওক, ভাওনা ভিডিঅ' হওক, নিজেও কৰোঁ ভাওনা, সকলোখিনি আপোনালোকৰ মাজলৈ নিবলৈ চেষ্টা কৰোঁ। তো ইয়াত অনেকখিনি ভুল ভ্ৰান্তি হয়, সেইখিনি আপোনালোকে আঙুলিয়াই দিলে নথৈ আনন্দিত হওক। আৰু যিকোনো এটা ভিডিঅ'ত ভাল লগা ভিডিঅ' এটা লাইক চাইক এটা কৰিব, তেতিয়া আৰু ভাল লাগিব, আমাৰ মনটো উৎসাহ উদ্দীপনা হ'ব। তো বন্ধুসকল, আজি একো নাই, আজি ভাবিলোঁ যোৱাকালি এটা কবিতা লিখিছিলোঁ, কবিতাটো কিবা এটা ভাল লাগিলে, কেতিয়াবা কেতিয়াবা সময় পালে কবিতাও লিখোঁ, গল্প অনুগল্প বিভিন্ন কিবাকিবি লিখাবিলাক কৰোঁ, ইমানো পাত্ৰ নহয় যদিও অকণমান অকণমান চেষ্টা কৰোঁ। তাৰে কালি এটা কবিতা ঘপককৈ লিখি আছিলোঁ, মোৰ কিবা এটা ভাল লাগিলে, সেইবাবে ভাবিলোঁ আপোনালোকৰ মাজলৈও একদম আনকাট ভিডিঅ' হিচাপে আপোনালোকলৈ শ্বেয়াৰ কৰি দিওঁ বুলি ভাবিলোঁ। আহকচোন বন্ধুসকল, কবিতাটো শুনক, ময়ো শুনাওঁ আপোনালোকক, শুনক। লাগেটা এতিয়াই কৰি লওক, ভালেই পাব। কবিতাৰ শিৰোনাম তুমি। বিমল অনুভূতিৰে মনৰ ভাৱনাৰে, এবাৰ নহয় দুবাৰ নহয়, প্ৰতি পলে প্ৰতি ক্ষণে জুমি চাব বিচাৰে তোমাৰ জীৱন নামৰ সাগৰখনি গভীৰতাই উদুলি মুদুলি কৰিছে মোৰ সুকোমল মন। এবাৰ আহি চুই যোৱা মোক, দি যোৱা মোক এসাগৰ মৰম, খানি দিয়া মোক প্ৰেমৰ ৰহন, আচুতীয়াকৈ বুকুৰে পুনৰ দেশৰ প্ৰতি শিৰাই শিৰাই শুনিতৰ প্ৰতি ৰন্ধে ৰন্ধে বৰষুণ এতিয়া তুমি মাত তুমি, এনে লাগে যেন ফাগুনৰ পচুৱা যাব তুমি, পলাশৰ ৰং যেন এতিয়া তুমি, তোমাৰ বাবেই যেন নিহত হৈছে মোৰ হৃদয়ৰ নিসংগতা জৰুৰী। তো বন্ধুসকল, হাততালি এটা নিজে মাৰিছোঁ, আশা কৰিছোঁ কবিতাটো আপোনালোকে ভাল পাইছে চাগে, একো ৰকম শুনোৱা নাই, একেবাৰে আনকাট ভিডিঅ', কিবা পইচা পাৰ বা কিবা কিবি অন্য একো দিয়া নাই। তো যদি কবিতাটো ভাল লাগিলে এটা লাইক কৰিব, শ্বেয়াৰ পাত্ৰ মই পোৱাগৈ নাই, শ্বেয়াৰ কৰিব নালাগে, হ'লেও লাইক এটা কৰিব আৰু কমেণ্ট এটা কৰি যাব, কবিতা কৰিবি বুলি কমেণ্ট এটা কৰি যাব, আৰু ভাল ভাল কবিতা লিখিবলৈ উৎসাহ। তো বন্ধুসকল, আপোনালোক কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু কাষতে থকা টিলিঙাটো টিপি অল প্ৰেছ কৰি দিয়ক, কাৰণ মই বিভিন্ন ধৰণৰ সাংস্কৃতিক ক্ষেত্ৰৰ লগত জড়িত ভাওনা হওক, গান হওক, কবিতা হওক, বিভিন্ন ধৰণৰ ভিডিঅ' আপোনালোকৰ মাজত দিবলৈ চেষ্টা কৰোঁ। তো সকলোবোৰ আকাশী ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে পাই যাব। তো আজিলৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ, জয় আয়া অসম।